কি চাইছে বাইদেউ? দৈনন্দিন পেপাৰ অফিচ কোনটো বাৰু? এইটো আহে দিন এনেকৈ চলিছে দৈনন্দিন যাই আহে দিন এনেকৈ চলিছে দৈনন্দিন মেকুৰীৰ ডিঙিতে টিলিঙা বাজিছে আপনে ওলে দেখো মিতি পাতিছে বান্দৰে বুজিছে নাৰিকলৰ মূল হৰিবুল হৰিবুল আপনাৰ আগত থিয় হৈ আছো কিন্তু কত মারপিট করিলে আমাৰ পদুলিতে কি হল একো গমে নাপালো কি ঘটিটো কৰি আছিল আপোনালোকে ইমান যে চিঞৰি চিঞৰি মাতিলো কোনো ওলাই নাহিল মানুহবোৰ খঙত আছিল পেপাৰত কিবা এটা ভুল হল মানুহ এটা মৰু মৰু অৱস্থা হৈ আছে ঐ বেছিকে দুখ পালি নেকি বাপ নমস্কাৰ আপুনি কেনিবা যায় নেকি পুঠি একাধ্যা পঢ়ি আহোগৈ অঁ ভকতে এইটো দিটো ৰাখে নেকি পাছে আজি পাত ভাগ কৰ কিয় ফাৰ্মেচীত নুবুজিলো এনে পাত ভাগ অকণ ভঙাই দিব নেকি গাৰ বস্ত্ৰ ভাগ দেখি গম পোৱা নাই জানো ফাৰ্মেচীত কোন ভাগ আধ্যা পাঠ কৰিবলৈ যাওঁ হে বাপে বৰ লৌকিকতা কৰে এছআই জিএমডি অৰ্থাৎ সাব ইনস্পেক্টৰ গুণমণি ডেকা তাৰমানে আপুনি ডাইৰেক্টলি কাকো দেখা নাই নহয় মানে মই অনুমান কৰিব পাৰিছোঁ কিমান মানুহ আহিছে ভাগ্য ভাল আপোনাৰ এই কাম কৰা মানুহটোক পালে অ' সেইটো এটা যথামূৰ্খ তাৰ কাৰণে আকৌ আপুনি মোটামুটি বাচি গ'ল মই সকলোকে সেই চাহ দোকানখনৰ ওচৰতে গৰমা গৰমীকৈ কথা পাতি থকাৰ অৱস্থাতে পালোঁ বহুত কিবা কিবি ক'লোঁ কেছটো ওলোটাকে লগাই দিলোঁ বোলো আইন হাতত তুলি লৈ আপোনালোকে সেই বন্ধ কৰা মানুহটোৰ গাত হাত দিবলৈ অধিকাৰ ক'ত পালে থ্ৰী টুৱেণ্টি ফ'ৰ ধাৰা মতেতো মই এতিয়া আপোনালোকক এৰেষ্ট কৰিব লাগিব 324 ধাৰাটো কি আছিল আপুনি জানে নাজানো সিহঁতেও নাজানে কিন্তু ইম্পৰ্টেণ্ট কথাটো হ'ল 449 মতে আৰু এটাত ফচালোঁ কি কেনেকৈ বোলো তেওঁ হাৰ্টৰ পেচেণ্ট আগতেও তেওঁ হাৰ্টৰ ট্ৰিটমেণ্ট কৰি আছে প্ৰিণ্টিং মিষ্টেক হোৱাত তেওঁ বেমাৰীজনক দেখুৱাই আপোনালোকে মিছা অপবাদ দিছে 449ত এতিয়া আপোনালোক ফচি আছে 449 সেইটো কি ধাৰা কৈ আছে বোলো মোৰ হাততো সেই হাৰ্টৰ বেমাৰীজনৰ ডাক্তৰে দিয়া চাৰ্টিফিকেট আছে প্ৰেছক্ৰিপশ্যন আছে তেওঁৰতো নাম সেইটো নহয় দেখাত একে বেলেগ মানুহটো থাকিব পাৰে এইফালৰ পৰা আকৌ 456/39 ধাৰা পৰে সেইটো কি এই যে 3খন আইনৰ ধাৰা আপুনি বাৰু জানেনে নাজানো সেইকাৰণেতো সুধিছোঁ সিহঁতেও নাজানে কিন্তু তামাম ভয় খালে বেমাৰী মানুহটো লৈ আহিছিল উভতাই লৈ গ'ল আচল কথাটো কি জানে কি এই ধাৰা 3খন কি ময়ো নাজানো দেখিলে হে আপোনাৰ টেনচন কেনেকৈ মই হাঁহিলৈ ট্ৰেন্সফাৰ কৰি দিলোঁ সঁচাই আপোনাক যে অশেষ ধন্যবাদ জি এম ডি অকল ধন্যবাদেৰেই বিদায় দিবনে আপোনাক মই কিবা নিশ্চয় দিম এই জি এম ডি আকৌ কাৰো পৰা ঘোষ নলয় দেই আৰু ল'বও নিদিয়ে তেন্তে এই মৰম আৰু আন্তৰিকতা বুলিও কথা এষাৰ আছে সেইখন আপোনাৰ প্ৰতি মোৰ সদায় থাকিব মৰমেৰে ডাঙৰকৈ মেৰিয়াই আনি ভৰাই দিলে ল'ম নিশ্চয় ল'ম বেয়া নালাগে দুখো নালাগে পিছে মৰমটো অলপ ডাঙৰ হ'লে ভাল হয় হয় নেকি আপুনি অকণমান বহকচোন মই আহিছোঁ ৰ'ব অঁ
থলে বাৰু। তেওঁ মানে মোক অলপো বিশ্বাস নকৰে। নকৰিব তো। তোৰ দৰে ফকটীয়া তাক বিশ্বাস কৰি মই ভুল কৰিলো। ঐ বুঢ়া, মনে মনে চাকচোন, কামুৰি কিয় থাকো? কিয় থাকিম মনে মনে? তোৰ দৰে দুধামূৰ্খ তাক জোঁৱাই পাতি মই মহা ভুল কৰিলো। মুখ সম্ভালি কথা কবি, বহুত টেনশন চলি আছে। কথা নকবি, নালায়ক নিষ্কৰ্মা। ঐ বুঢ়া, তোক তোক মাৰিয়ে পেলাওঁ নেকি? ক'ত গ'ল? মোৰ দাখন ক'ত গ'ল? ৰহ ৰহ তোক আজি মই আজি দুটুকুৰি কি কৈ আছে? কাক কাটিব গৈছে? নাই কি নাই, গালৈ কাক কাটিব গৈছে? মোৰ দেউতা? নহয় নহয়, মানে পঁইতাচোৰা। কোন পঁইতাচোৰা? মোৰ দেউতা। নহয় হে, ঠিক এইখিনি বুইছা, তুমি খোৱা গাৰুটোৰ কাষত এটা পঁইতাচোৰা। অঁ, মই এইখন লৈ দিলোঁ নহয় খাপ মাৰি, সি আকৌ গৈ সেই ফটোখনৰ তলত লুকাল। মোৰ পঁইতাচোৰা বৰ ঘিণ লাগে, তাক মাৰি বাহিৰত পেলাই দিব। অঁ বাচি গ'লি আজি। তোমাক চাই আছিলো আকৌ, তোমাক দেখিলে মোৰ হেঁপাহেই নপলায়। মই অলপমান খীণাইছো ন? অলপ কি কোৱা, তুমি যেনেকৈ থাকা আৰু মই তোমাক যিটো এংগলৰ পৰাই দেখোঁ, তোমাক দেখোন মই ধুনীয়াই দেখা পাওঁ। থেংক ইউ, ৱেলকাম। তুমি যেনেকুৱাই নোহোৱা, মই তোমাক ভালেই দেখিম, কাৰণ এই বিশাল সম্পত্তিত অধিকাৰ যিধৰণে তোমাৰ বাৰ আছে, সেই সমান অধিকাৰ তোমাৰো আছে। তোমাৰ এই চাৰিবাৰ মেট্ৰিক ফেইল কৰা চেহেৰাখনো এই সম্পত্তিৰ পোহৰে পোহৰাই তোলে। নহয় নহয় নহয়, মেলপুৰি, জমপুৰি, অ' মুম্বাইৰ ওচৰত, এই যাওক, দুয়োটাই কাজিয়া কৰি থকাতকৈ ঘূৰি অহাই ভাল হ'ব, মনটো ভাল লাগিব দিয়কচোন। জমপুৰি, গোটেই ঘৰখনেই পাগল। দৈনন্দিন পেপাৰ অফিচ কোনটো বাৰু? এইটো। আচ্ছা, হেৰি নহয়, মালিকক লগ পামনে? মালিক নাই নহয়, হিপুৰীত সম্পাদকহে আছে। হিপুৰীত? মই ঠিক বুজা নাই। সেইবোৰ বহুত কথা বুজিছে। মানে? মানে এই ঘৰটোৰ মালিক আছিল দিদিটি, মানে ডম্বৰধৰ তালুকদাৰ। তেওঁৰ মৃত্যুৰ পিছত তেওঁৰ জোঁৱাইক অভিমন্য হাতীমুৰিয়াই গোজে গছ হৈ পেপাৰ খুলি সম্পাদক হৈছে। ঠিক আছে বাৰু, হেৰি নহয়, তুমি মোক তোমালোকৰ অফিচলৈ লৈ বোলাচোন। বলো। আহা। গুড মৰ্ণিং ফিন্দেউ। কি হ'ল ফিন্দেউ, একো উত্তৰ নিদিলে যে? বুজিছো, এই পেপাৰখনে আপোনাক বহুত বেছি টেনশ্যন দিলে ন? পেপাৰৰ টেনশ্যনতকৈ ডাঙৰ টেনশ্যন হৈছে তোমাৰ বা। নাই নাই, এনেকৈ নহ'ব, মই ক'ৰবালৈ গুচি যাওঁ। ক'লৈ যায় বিন্দু? অৱশ্যে আপোনাৰ মন চন বেয়া লাগি আছে যদি বাইদেউক লৈ ক'ৰবাৰ পৰা অলপ ঘূৰি আহক, ভাল পাব। নাই, মই অকলে যাওঁ।
কারো সহায় না লাগে মোক কিটো কলৈ যাব জমপুরি জমপুরি কো তাকো শিমলার ফলে নেকি নহয় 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 মেলপুরি জমপুরি ও মুম্বাইৰ ওচৰত এ যাও দুইটা কাজিয়া কৰি থকাত কৈ ঘূৰিও হয় ভাল হ'ব মনটো ভাল লাগিব দিয়কচোন জমপুরি গোটেই ঘৰখনেই পাগল এ নহয় নহয় মোৰ মানুহজন নোহোৱা হৈছে মোৰ বৰ চিন্তা হৈছে আচ্ছা ঠিক আছে আমি সন্ধানহীন হৈছে বুলি নিউজ এটা চপা কৰি দিম হে চপা কৰিলে কিডাল হ'ব হে মানুহজন ঘূৰি নাহিলে বৰ ডাঙৰ কথা হ'ব বস্তুটো কি হৈছে আসল বস্তুটোৱেই নোহোৱা হৈছে কি বস্তু নহয় সি নাই বাৰু নাই কিন্তু তাৰ লগতে মোৰ গহনা টোপোলাটো নাই নহয় মই যেন সুধা এৰিব পাৰিম কেনেকে এৰিব ন মানুহটো বাদ দিয়ক গহনাখিনি মেইন বস্তু গতিকে সোনকালে দিয়ক ঠিক আছে আমি সকলো চপা কৰি দিম আচ্ছা বাইদেউ আপুনি এতিয়া গৈ থাকক নহয় মই মানুহজন নোপোৱালৈকে ইয়াৰ পৰা গুচি যাব নোৱাৰো মই ইয়াতে বহি থাকিম ভিনদেউ মানে কৰবাত আউটিঙত যাব খুজিছে ন কিয় তোক কিবা কৈছে নেকি নহয় মানে মই বোলো টেনশ্যনত আছে বাক লৈ দুয়োটাই অলপ কৰবাত ঘূৰি আহক মোক আকৌ ক'লে যে নাই মই অকলেহে যাম মই চব জানো অকলে যাব ইয়াত নিশ্চয় কিবা প্লেন আছে খং উঠিব লাগিলে অক্সিজেন গেছৰ চিলিণ্ডাৰ কেতিয়াবা মই ফালি পেলাম এই ৰচোন কি কাজিয়া কৰিছিলিনো তেওঁক কাজিয়া কৰিবলৈ কিবা টপিক লাগে নেকি ৰহ কথাটো কৈ বেয়াই কৰিলো নেকি বাইদেউ আপুনি বস্তুটো বুজি পোৱা নাই তাকেইতো কৈছো আপুনি পুলিচ ষ্টেচনলৈহে যাব লাগিছিল এই ৰেল ষ্টেচন পুলিচ ষ্টেচন চবলৈকে গ'লো একো লাভ হোৱা নাই পুলিচেতো ধমকি মাৰি খেদাই দিলে বোলে পেপাৰত দিয়ক সেইকাৰণেহে ইয়ালৈ আহিছো আচ্ছা বাৰু আপুনি কওকচোন আপুনি গহনাখিনি পালে কিন্তু মানুহটো নাই আপোনাৰ ভাল লাগিবনে আৰে সি সেইখিনি লৈ পলাইছে সেইখিনি তাৰ হাততে থাকিব গহনা লৈ পলাইছেতো কথাটো কিন্তু অকণমান বেলেগ হ'ব পাৰে কি বেলেগ একদম বস্তুটো জেগাত ধৰিছো তেওঁ পৰকে প্ৰেম থাকিব পাৰে গতিকে গহনাখিনি কাম দিব কাৰোবাৰ সৈতে চাগে লিলিমাই আছিল সি তেনে মাল লৈ পলাল খং উঠিলে কিন্তু মই মানুহজনী বৰ বেয়া সেইটোতো ইমান সময় গম পাইছোৱে সি যদি তেনেকুৱা কিবা কৰিছে বাইদেউ কি বিচাৰিছে মোক দা এখন লাগে তাক মই টুকুৰা টুকুৰকৈ কাটিম কলৈ যোৱাৰ প্লেন কৰিছে অকলেনে জহন নামত যাবা লগত অকোৱা পকোৱা কথা কৈ লাভ নাই সঁচা কথা কওক অক্সিজেন চিলিণ্ডাৰ নোহোৱাকে থাকিব নোৱাৰা হৈছে অক্সিজেন চিলিণ্ডাৰ লৈ মই মঙ্গল গ্ৰহলৈ যাব খোজা নাই এই সংসাৰৰ পৰাই বিদায় ল'ব খুজিছো জীয়াই থকাৰ মন নোযোৱা হৈছে কি ক'লে ঐ লিখ শৰীৰ ক্ষীণকৈ বাইদেউ এই মুখমণ্ডলত কিবা চিন আছে নেকি চিন মানে নহয় চাওক এতিয়া আপুনি ইয়াত বহি থাকিলেও মানুহজন নিয়ালে নাহে বা আমি বিচাৰি যাবও নোৱাৰো গতিকে আপুনি ঘৰলৈ যাওক ফটো এখন দি যাব পেপাৰ ওলাব আচ্ছা এতিয়া সদ্যহতে আমি মষ্ট ৱান্টেড বুলি দি দিওঁ দিলোঁ কাৰণ গহনা গাঁঠৰি চুৰ কৰিছেতো তেওঁক যোনে বিচাৰি দিব 50,000 টকা পাব বঢ়িয়া হেৰৌ 50,000 টকা মই দিম ক'ৰ পৰা
আৰু পৰিয়ালৰ মান সন্মানৰ কথাটো আছে। এই চুৰটোৰ ঘৈণীয়েক আছিলো বুলি মানুহে মোক নাহাহিব নেকি? ঐ নালাগে, নিখোজ হৈছে, নিৰুদ্দেশ। বাইদেউ ফটো দিয়ক। মাউৰত মৰা তোৰ আকৌ ফটো চটো নাই নহয়। বেংকৰ পুৰণি পাছবুকটোত ফটো এখন আছিল, সেইখনো এতিয়া চিনি নোপোৱা হ'ল। ফটো এখন ৰাখিব নোৱাৰে? আচ্ছা বিৱৰণ কওকচোন, মানে মানুহজন দেখাত কেনেকুৱা? ওখ চাপৰ? ওখ মোতকৈ 1-2 ইঞ্চিমান ওখ হ'ব। মিঠা বৰণীয়া। শকত চাগে? কি হাও সপনি খাই আকৌ মৰাটোৰ গাত মঙহে ধৰিব? মানে চান্স পালেই কৰল পৰিয়ে থাকে ন? ঐ লিখ শৰীৰ ক্ষীণকৈ। বাইদেউ এই মুখমণ্ডলত কিবা চিন আছে নেকি? চিন মানে আছে আছে, ভাল চিন এটা আছে, সকলোৱে দেখা ঠাইতে আছে। এৰা অকল আপুনি দেখা ঠাই দিব নালাগে বাৰু। তাকে এতিয়া ক'ত কি চিন আছে কওকচোন? কপালত হেতাৰে কোবোৱা চিন এটা আছে। কি তেনেকৈ তেলেকাকৈ চাবলৈ কি হ'ল? দোষ মোৰ নাছিল, মোৰেই সম্পত্তিৰ ওপৰত খাই থাকিব আৰু মোকেই এৰি থৈ যোৱাৰ ভাবুকি দিব। এদিন ভাত ৰান্ধি থাকোঁতে কথাটো শুনি স্কুলৰ বেল বজাতে ঘটমকৈ মূৰত বাজি গ'ল তিলো হেতাৰে একোপ মাৰি। কি হ'ল বা? মোক মৃত্যুৰ ভাবুকি দিয়ে। কি কোনে কোনে তোক মৃত্যুৰ ভাবুকি দিছে হা? কোনে তোক মাৰিব খুজিছে? পেপাৰত লিখ, পুলিচত দে, সম্পত্তি ৰাখা হা, সম্পত্তি ৰাখা। ভিনীহঁতক মাত, ধেত মূৰ্খ। ভিনীহঁতে মোৰ লগত কাজিয়া কৰি ক'ৰবালৈকে মৰি থকাৰ ভাবুকি দিছে। ভিনদুৱে যে অকলে যাব খুজিছিলে সেইকাৰণে, কিন্তু মৰিবলৈনো ইমান টকা পইচা খৰচ কৰি আঁতৰলৈ যাব লাগেনে? কিবা জমপুৰী নে মেলপুৰী তালৈকে যোৱাৰ কথা কৈছিল দেখোন। তোৰ মূৰটো জমপুৰী মানে মৃত্যু লোক। কি অ' মাই গড, কি হ'ব এতিয়া? এইবোৰ কথা সহ্য নহয় কাৰণে মই জীৱনটোত কত কি যে কৰিলো। মইতো এতিয়া প্ৰথমতে ভাল পাবও খোজা নাছিলো। মোক দেখুৱাই ৰেল লাইনত মূৰটো পাতি পৰি আছিল। কি ট্ৰেইন অহা নাছিল? নাজানো, মইতো বুকুত 10খনমান ট্ৰেইন অহা শব্দ পাই টানি আনি ভাল পাম বুলি কৈছিলো। দেউতাই বিয়া নিদিওঁ বুলি কোৱাত মদ খাই ধৰ্মেন্দ্ৰৰ দৰে পানীৰ টেংকীৰ ওপৰত উঠি আছিল। ধৰ্মেন্দ্ৰ মানে সেই পাণ দোকানীটো? ধেই পাগলী, চলি চিনেমাৰ ধৰ্মেন্দ্ৰৰ কথা কৈছো। ভিনীহঁতে পানীৰ টেংকীৰ পৰা জঁপিয়াই দিব ওলোৱাত মই পলাই যাম বুলি কৈছিলো। তাৰপিছত যে দেউতা কত কিমান কৈ নেখাই নবৈ মনাইছিলো, এতিয়া আকৌ ৰচোন বা, একো নকৰিবিচোন, নাকাটিবি তই, মই আছো নহয়, তই ধৈৰ্য ধৰ। ভিনদেউক মই মনাম, বুজিব তেওঁ। মই আহি আছো। এনেই তাই তহঁতৰ খালী হাঁহি আৰু তামাচা। নহয় মামা, আপুনি মানুহজনীক দেখিলেনে নাই? তাইক যদি আমি পুলিচৰ ভয় নেদেখুৱালোহেঁতেন তাই ইয়াৰ পৰা নেযায়। ঐ এইটো এটা পুৰুষ নিৰ্যাতনৰ কেছ। বঢ়িয়া, আমি পুৰুষ নিৰ্যাতনৰ ওপৰত এটা আৰ্টিকেল লিখি দিব পাৰিম। যুগে যুগে নাৰীক পুৰুষে নিৰ্যাতন কৰি আহিছে, এনেকৈ লিখিলে পেপাৰৰ চাৰ্কুলেশ্যন বাঢ়িব। কিন্তু যুগে যুগে পুৰুষ নিৰ্যাতিত হৈ আহিছে, কথাটো কিবা খাপ চোৰা যেন লগা নাইনে? মানে কণ্ট্ৰভাৰ্চিয়েল নহ'বনে? হওক, আজিকালি কণ্ট্ৰভাৰ্চি চবেই বিচাৰে। আৰে ভালেই হওক বা বেয়াই হওক, বস্তুটো চৰ্চিত হ'লে আমাৰ পেপাৰৰ চাৰ্কুলেশ্যন বাঢ়িব নে কি কয় ছাৰ? নাজানো মামা, আপুনি নাজানো বুলি ক'লে কেনেকৈ হ'ব? আপুনি এখন পেপাৰৰ এডিটৰ। আপোনাৰ বাৰু কাবেয়া নেকি? মই সকলোবোৰৰ পৰা সন্যাস ল'ম। কিয়, কিবা হ'ল নেকি? কাৰণ ময়ো এজন নিৰ্যাতিত পুৰুষ। মানুহজনৰ লগতে মোৰ গহনা গাঁঠৰি সোপাও নোহোৱা হ'ল, মোৰহে বিপদ হ'ল। কিন্তু আপুনিতো কৈছে আপোনাৰ মানুহজন হেৰুৱা বিজ্ঞাপন দিবলৈ আহিছে বুলি। কিন্তু পুৰুষক নিৰ্যাতন কৰা দোষত হেনো মোকহে জেলত দিব, সেইকাৰণেহে। অ' বিন্দু, এই আপুনি কি কৰিব খুজিছে? আপোনাক কোনে কি নিৰ্যাতন কৰিলে? অ' বাই আপোনাক কিমান ভাল পায়, আৰু বাৰ নামৰ সকলো সা সম্পত্তিৰ মালিক দেখোন আপুনিয়ে।
প্ৰতিটো কথা কৈ কৈ মোক বৰবাদ কৰি দিছে, মোক মানসিক অশান্তি দিছে। শুনিবা দেই, তেওঁ সাঁচি থোৱা কেইটামান টকা মই বেপাৰৰ নামত কালি খৰচ কৰিলোঁ। বাপ ৰে, কি শুনাইছে! নাই নাই, মই সব এৰি গুচি যাম। অভিন্দু, আপুনি এমএলএ হ'ব লাগিব। আপুনি মোক দেখোন মুম্বাইলৈ লৈ যাম বুলি কৈছিল। সলমানৰ সৈতে লগ কৰাই দিম বুলি কৈছিলোঁতো, দিম। সন্যাসী হৈও এমএলএ মন্ত্রী হ'ব পাৰি। এ নহ'ব, বেপাৰৰ কথা আছে। আৰু আমি ক'ত কি পৰিকল্পনা কৰি আছো বাইদেউক বুজাম। মই বাইদেউৰ মানুহ না। আৰে, এইখন পেপাৰৰ চাৰ্কুলেশ্যন নাই বুলি মোক গালি দিয়ে, এয়া কি পুৰুষ নিৰ্যাতন নহয়? হ'ব, এটা সুন্দৰ আইডিয়া মোৰ মূৰত আহিছে। কালিলৈ আমাৰ পেপাৰত এটা ডাঙৰ গৰম খবৰ ওলাব। মানুহে গুগ্ৰাসে আমাৰ পেপাৰ প্ৰত্যেকটো শব্দ পঢ়িবলৈ হাবাথুৰি খাই থাকিব। মাত্ৰ কালিলৈ অপেক্ষা কৰক। ৰাতি যাই আহে দিন, এনেকৈ চলিছে দৈনন্দিন। মেকুৰীৰ ডিঙিত টিলিঙা বাজিছে, আপুনি উলে দেখো মিতি পাতিছে। বান্দৰে বুজিছে নাৰিকলৰ মূল, হৰি বুল হৰি বুল হৰি হৰি বুল। ৰাতি যাই আহে দিন, এনেকৈ চলিছে দৈনন্দিন। ৰাতি যাই আহে দিন, এনেকৈ চলি।